So hey guys, মই জানিছ আৰু আজি আপোনালোকৰ বাবে মই লৈ আনিছো ৰিভিউ জিটো আমাৰ Poco M2 Pro জিটো মূল্য হল আপোনাৰ 14000 সো আপুনি ইয়া চাব পাৰে মোৰ হাতত আছে Poco M2 Pro 14000 ৰ প্ৰাইস টুল আৰু ইয়াৰ আপুনি পাব Snapdragon 720G জিটো হল আমাৰ গেমিং প্ৰসেসৰ আৰু আপুনি ইয়াৰ বেটাৰী এমএচ পাব 5000 mAh আৰু ইয়াত আপুনি ফাষ্ট চাৰ্জিং পাব জিটো হল আমাৰ 33 volt ফাষ্ট চাৰ্জাৰ সো ফ্ৰেম ইটো বিখৰ মই অলপ ৰিভিউ কৰিব গৈ আছো ইটো ভিডিও সো ফ্ৰেম ভিডিওটো পুৰা এন লকে যাব দিতে আপুনি গম পাব যে ইমান প্ৰাইসত কিমান যে আমাৰ বেনিফিট থাকে ইটো ফোনটো কিনিলে ফ্ৰেম আপুনি ইয়াত চাব পাৰে ব্যাকগ্ৰাউণ্ডটো ইয়াত এতিয়া মই আছো পথাৰত কিয় মানে মোৰ কোনো সেটআপ বৰু একো নাই সেই কাৰণে মই আছো এতিয়া পথাৰত ঠিক আছে সো ফ্ৰেম বিলাক ব্যাকগ্ৰাউণ্ড সব ইগনোৰ কৰক আপুনি মোবাইলৰ ৰিভিউটো চাওক আপোনাক কেনেকা লাগিব সো ফ্ৰেম লেটস বিগিন So friend finally it all our Poco M2 Pro it all price for मूल्य 14000 so আপুনি ইয়া চাব পাৰে ইয়াৰ চাৰিটা ক্যামেৰা আছে যেটো এটো 48 মেগাপিক্সেল প্লাস 8 মেগাপিক্সেল প্লাস 5 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল আৰু ইফালে আমাৰ ফ্ৰন্ট ক্যামেৰা টুল 16 মেগাপিক্সেল ঠিক আছে সো ফ্ৰেন্ড আপুনি ভাবিব ইয়াত ফিংগাৰপ্ৰিন্ট নাই তো আপুনি ডিসপ্লে চাব পাৰে এটো ফিংগাৰপ্ৰিন্ট নহয় ঠিক আছে ফিংগাৰপ্ৰিন্ট আছে আপোনাৰ ইয়াত যোনটো পাৱাৰ বাটন আছে ঠিক আছে ইয়াৰ আপুনি জেনেকৈ ক্লিক কৰিব ইয়া ফিংগাৰপ্ৰিন্টটো ইমান ফাষ্ট মানে কি কম আৰু ইমান ভাল লাগিছে মই এটো ফোন ইউজ কৰি কিনি আৰু এটো ব্যাটাৰী এমএচ ক'ব গলে এটো আছে আমাৰ 5000 mAh ব্যাটাৰী আৰু চাৰ্জাৰ টুল 33 volt ফাষ্ট চাৰ্জাৰ সো ফ্ৰেন্ড মই আপোনাক অলপ ডেমো দেখাই দিম মানে কি ফিউচাৰ ইয়াত ভাল লাগিছে মোক সো মোক ইয়াত কিছুমান বস্তু ইউজ কৰি বহুত ভাল লাগিছে সো ফ্ৰেন্ড এটো ক্যামেৰা ঠিকে আছে আৰু ইয়াত যদি আপুনি মিউজিক যদি শুনিব যায় এমআই মিউজিক পৰ গাইস মিউজিক তো আপুনি ইমান ধুনিয়াকে শুনা পাব মানে গানটো আপুনি যেতিয়া প্লে কৰিব এটা এনেকা লাগিব যে আপুনি জেবিএলত গান শুনি আছে মানে এটো যোনটো এটো বক্স দল এটো বহুত ভাল লাগিছে মোক মানে গান শুনি কিনি বহুত ভাল লাগিছে ঠিক আছে তাৰপিছত আৰু একটা ফিউচাৰ মোক ইয়াত বহুত ভাল লাগিছে যেটো আমাৰ PUBG আমি ইয়াত পুৰা এইচডি কে খেলিব পাৰ সো মই আপোনাক দেখাই দিম PUBG তো অলপ ওপেন কৰি কিনি আৰু এটো কি কয় লোডিং টো ইমান স্পিড হয় যে মানে বহুত ভাল লাগিছে ইউজ কৰি কিনি সো আপুনি যদি 14000 পৰা মোবাইল চাব বিচাৰে জেনেলে আপোনাক মই ৰিকমেন্ড কৰিম এটো আমাৰ Poco M2 Pro যেটো নতুন লঞ্চ হৈছে আপুনি এটো লব পাৰে ইয়াৰ আপুনি জুনে PUBG খেলে এটো তাৰ কাৰণে বহুত ভাল লাগিব প্লাস জুনে হেভি ইউজ কৰে মানে জুনে ৰাব ইউজ কৰে এন্টক বহুত ভাল লাগিব ঠিক আছে সো মই ইয়াৰ আপোনাক PUBG ওপেন কৰি দেখাই আছো ৰব Team match, let's go. Only m2pro. Only m2pro. First point for the red team. Cover me! Enemy down! guys video যদি আপোনাক ভাল লাগিলে লাইক কৰক আৰু জনে মোৰ চেনেলৰ নতুন আহিছে এন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু বেল আইকনো প্ৰেছ কৰি দিয়ক সো ঠিক আছে ফ্ৰেন্ড লগ কৰিম নেক্সট ভিডিও